নমস্কাৰ বন্ধুসকল পুনৰবাৰ আপোনালোকক আমাৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আৰু আজি এটা নতুন আকৌ অনলাইন ফৰ্ম ফিলআপৰ প্ৰচিডিউৰ আপোনালোকলৈ লৈ আহিছোঁ তো ফৰ্ম ফিলআপটো হৈছে BA BSC ফাৰ্ষ্ট ছেমিষ্টাৰৰ অনলাইন খুলি দিছে তো তাৰ কাৰণে আমি কি ধৰণে অনলাইনটো কৰিব লাগিব সেই গোটেই প্ৰচেছখিনি আমি চাই লওঁ এতিয়া আমাৰ নিজৰ নিজৰ কম্পিউটাৰত ব্ৰাউজাৰটো অ'পেন কৰি জিও পৰ্টেললৈ আমি যাব লাগিব তো জিও পৰ্টেল ডট ইন তো জিও পৰ্টেল ডট ইনত আমি আহিলোঁ তো ইয়াতে ক্লিক কৰি দিব লাগিব ক্লিক কৰাৰ পিছত যিটো গুৱাহাটী ইউনিভাৰ্চিটিৰ এই পেজটো খোল খাব ইয়াতে লিখা আছে যে এক্সাম ফৰ্ম তো ষ্টুডেণ্ট এক্সাম ফৰ্ম লগ ইন তো ইয়াতে আমি ক্লিক কৰি দিলোঁ ক্লিক কৰি দিয়াৰ পিছত এখন সেই আগৰ স্ক্ৰীণখন যিখন আমি ৰেজিষ্ট্ৰেশ্যন কৰোঁতে পাইছিলোঁ সেই স্ক্ৰীণখনেই পাইছোঁ আমি লগ ইন কৰিবলৈ এতিয়া ইয়াতে ফৰ্ম ফিল আপ কৰিবলৈ ইয়াৰ পৰাই যাব লাগিব তো ইয়াতে দিয়া আছে যে এক্সিষ্টিং ইউজাৰ লগ ইন প্ৰথমতে আমি ইয়াতে এপ্লিকেশ্যন নাম্বাৰটো দিব লাগিব যিখন আমাৰ এপ্লিকেশ্যন ওলাইছিলে ৰেজিষ্ট্ৰেশ্যনৰ সময়ত সেই ৰেজিষ্ট্ৰেশ্যনৰ এপ্লিকেশ্যন নাম্বাৰটো ওপৰত A দি ষ্টাৰ্ট হয় কেপিটেল লেটাৰ A হয় তো মোৰ হাতত এতিয়া এপ্লিকেশ্যন নাম্বাৰ আছে A নিজৰ নিজৰ এপ্লিকেশ্যন নাম্বাৰটো ইয়াতে মাৰি দিলেই হ'ল তাৰপিছত ডেট অফ বাৰ্থ তো ডেট অফ বাৰ্থ হৈ গ'ল মোৰ ডেট অফ বাৰ্থ মোৰ কেণ্ডিডেটজনৰ ডেট অফ বাৰ্থ ইয়াতে দি দিলোঁ তাৰপিছত ইয়াতে কেপচাৰ আছে কেপচাৰটো আমি ফিল আপ কৰি দিলোঁ তাৰপিছত আমি চাইন ইন কৰিলোঁ চাইন ইন কৰোঁতে লগে লগে সেই পাৰ্টিকুলাৰ ষ্টুডেণ্টজনৰ সকলোৰে নিজৰ নিজৰ লগ ইন আই ডি লগ ইন কৰিলে সেই নিজৰ নিজৰ একাউণ্টটো খোল খাব ইয়াতে গোটেই ডিটেইলছ দিয়া আছে যি যি আমি ফিল আপ কৰিছিলোঁ যে ডিগ্ৰী কি হয় কোন ছেম হয় খালি ইয়াত আমি মিডিয়াম অফ এক্সাম সেইবিলাক আমি ইয়াত দিব নোৱাৰিম ইয়াত এইকাৰণে দিব নোৱাৰিম যে এইখন এইটো পাৰ্চনেল ডিটেইলছৰ পেজ হয় ইয়াত আমাক এডিট কৰিবলৈ একো দিয়া নাই আৰু ইয়াত এডিট একো কৰিবও নোৱাৰি তো গতিকে আমি ডাইৰেক্টলি যাওঁ এক্সাম ফৰ্মত ফাৰ্ষ্ট ছেম BA BSC ফাৰ্ষ্ট ছেম এক্সামৰ কাৰণে যিখন এক্সাম ফৰ্ম দিছে ইয়াতে আমি ক্লিক কৰিলোঁ ইয়াতে ক্লিক কৰোঁতে ইয়াতে আহিছে যে মিডিয়াম অফ এক্সাম সেই তাৰ প্ৰথম পাৰ্চনেল ডিটেইলছৰ মিডিয়াম অফ এক্সামটো ব্লেংক হৈ আছিলে তো ইয়াতে মিডিয়াম অফ এক্সাম দি দিলোঁ যদি ষ্টুডেণ্টজন NC কেটেগৰী হয় তেতিয়াহ'লে ইয়াতে NC ইয়েছ দিব মোৰ ষ্টুডেণ্টজন NC নাই তো গতিকে নো দিলোঁ তো ইয়াতে জেনেৰেল ছাবজেক্ট যিখিনি হয় ষ্টুডেণ্টজন জেনেৰেলৰ হয় কাৰোবাৰ মেজৰ থাকিলে সেই পাৰ্টিকুলাৰ ইয়াত মেজৰ অপশ্যনটো ওলাই যাব ইয়াতে জেনেৰেল কাৰণে গোটেই জেনেৰেলৰ ডিটেইলছখিনি ওলাইছে তো জেনেৰেল আৰু ইলেক্টিভ ছাবজেক্ট বুলি ওলাইছে ইয়াতে জেনেৰেল এই পাৰ্টিকুলাৰ ষ্টুডেণ্টজনৰ জেনেৰেল ছাবজেক্ট আছে পলিটিকেল আৰু এডুকেশ্যন আৰু জেনেৰেল ছাবজেক্ট ইংলিছো পৰে ইংলিছ পলিটিকেল এডুকেশ্যন যদি ভকেচনেল ছাবজেক্ট থাকে তেতিয়াহ'লে ভকেচনেল ছাবজেক্টৰ ভিতৰত দিব লাগিব আৰু ইয়াতে MIL ছাবজেক্টটো দিব দিছে তো MIL আছামিজ হয় তো আছামিজ দি দিলোঁ তো দিয়াৰ পিছত গেট পেপাৰ্ছ ইউ কেন নট ছিলেক্ট মোৰ দেন 3 ছাবজেক্ট ছাবজেক্টটো অঁ ইয়াতে দি দিছে সেইটো যেতিয়া গেট পেপাৰ্ছত মাৰি দিয়াৰ লগে লগে ইয়াতে কৈছে যে জেনেৰেল পেপাৰ দুখনতকৈ বেছি ছিলেক্ট কৰিব নোৱাৰিব কিহত কাৰণটো হৈছে ইয়াতে দিয়া আছে যে জেনেৰেল ইংলিছ কম্পালচৰি পেপাৰ নিড নট টু বি ছিলেক্ট তো গতিকে এই ইংলিছটো যদি মই উঠাই দিওঁ তেতিয়াহে মই এই পেপাৰকেইখন দুখন ছিলেক্ট কৰিলেই হ'ল পাৰ্টিকুলাৰলি ইয়াতে গেট পেপাৰটো ছিলেক্ট কৰিলোঁ মই ছাবজেক্টকেইটা পাই গ'লোঁ এডুকেশ্যন পলিটিকেল আছামিজ আৰু জেনেৰেল ইংলিছ তো সেই ষ্টুডেণ্টজনৰ কাৰণে এইকেইটা ছাবজেক্টত ফাৰ্ষ্ট ছেমত পৰীক্ষা দিব লাগিব তো এইখিনি এবাৰ চাই ল'লে হ'ল যে আছামিজ অসমীয়া কবিতা জেনেৰেল ইংলিছ পলিটিকেল থিয়ৰি 1 ফাউণ্ডেশ্যন অফ এডুকেশ্যন থিয়ৰিজ এণ্ড প্ৰিন্সিপলছ এই চাৰিটা ছাবজেক্ট হয় জেনেৰেল ষ্টুডেণ্টৰ গতিকে এতিয়া আমি ফৰ্মখন আমি ছাবমিট কৰিব পাৰিম তো ছাবমিট বাটনটো আমি ক্লিক কৰিলোঁ ৰেকৰ্ডটো ছাকচেছফুলি ছাবমিট হৈ গ'ল এতিয়া যিটো 560 টকা সেই 560 টকাটো আমি অনলাইন পে'মেণ্ট কৰিব লাগিব এটা দিছে এটা ডিক্লেৰেশ্যন এটা আছে সেইটো আমি টিক মাৰ্ক কৰিব লাগিব আৰু এই 560 টকাটো যিটো এক্সামিনেশ্যন ফিজ আৰু মাৰ্কশ্বিট ফিজ হয় সেই 560 টকাটো আমি অনলাইনৰ থ্ৰুৱেদি গুৱাহাটী ইউনিভাৰ্চিটিক পে'মেণ্ট কৰিব লাগিব তো ইয়াৰ কাৰণে আমি একচেপ্ট এণ্ড মেক পে'মেণ্টত যাব লাগিব এতিয়া আমি অনলাইন পে'মেণ্টটো কৰি আহি পুনৰবাৰ আপোনালোকৰ ওচৰলৈ ঘূৰি আহিম আমাৰ এতিয়া পে'মেণ্টটো ছাকচেছফুল হৈছে
আমি আকৌ সেই আমাৰ লগইনৰ পেজটোলৈ আহি গ'লোঁ যিটো একাউণ্টত আমি লগইন কৰিছিলোঁ তো অলৰেডি এইটো পে'মেণ্ট ৰিচিপ্ট এপ্ৰুভেলটো কলেজৰ পৰা এপ্ৰুভেল কৰিব ইয়াতে আছে ডাউনলোড এক্সাম ফৰ্ম তো এক্সাম ফৰ্মখন আমি ডাউনলোড কৰিব পাৰিম ডাউনলোড কৰিলোঁ পাৰ্টিকুলাৰলি এখন এক্সাম ফৰ্মখন ওলাই গ'ল তো এইখন নি পেলাই কলেজত ছাবমিট কৰিলে আমাৰ ফাৰ্ষ্ট ছেমৰ যিটো এক্সাম ফৰ্ম ফিল আপৰ প্ৰচিডিউৰটো শেষ হ'ব তো এইখিনি তো আজি ভিডিঅ'টো চাই যদি ভাল পাইছে তেতিয়া আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু ভিডিঅ'টো চাই কাইণ্ডলি এটা লাইক কৰিব থেংক ইউ